ইনকাম হয় ডেইলি মই 1500 2000 2500 3000 ডেইলিকে মই পাই আছো কষ্ট যদি কৰে নিষ্ঠাৰভাৱে যদি খেতি কৰে এজন খেতিয়কে এখন ঘৰ চলাই ধুনীয়াকে আজাদিত খাই বৈ থাকিব পাৰে এই যিটো কাটা মাখিটো বিন্ধিবৰ কাৰণে আহে যে এই বিন্ধিব অহা কাটা মাখিটো সি নিবিন্ধে ইয়াৰ গোন্ধত শিয়ালে গুচি আহে গুচি আহি পেলাই সি নিজে নিজে মৰি যায় আৰু এতিয়া বৰ্তমান মই ঠিকে ঠাকে চলি আছো দুজন মানুহ মই কামত লগাব পাৰিছো বা লগাই আছো মই যেতিয়া খেতি আৰম্ভ কৰিছিলো তেতিয়া মই 1200 টকা লৈ খেতি কৰিছিলো তেতিয়া মোৰ হাতত না এখন কু আছিলে বা না এখন খন্তি আছিল আপুনি পঢ়ি শুনি ঘৰত এনেই আছে নেকি তেনেহ'লে আপোনালোকৰ কাৰণে এই ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট কিয়নো মই আজি গৈ আছোঁ এজন মানুহৰ ওচৰত আৰু যিজন মানুহে ক্লাছ 8লৈকে পঢ়ি বহুতো কিবা কিবি কৰি আছে কি কৰি আছে সকলোখিনি দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকক এটাই ৰিকুৱেষ্ট কৰিছোঁ যাতে এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাওক আৰু যদি ভাল পায় এটা লাইক কৰিব আৰু যদি বেয়া পায় তেনেহ'লে এই ভিডিঅ'টোত এটা ডিছলাইক কৰি দিব কিয়নো এই ভিডিঅ'টো একমাত্ৰ আপোনালোকৰ মটিভেটৰ কাৰণে বনাইছোঁ কোনো স্পনচাৰ বা কোনো পইচা লৈ তেনেকুৱা ভিডিঅ' বনোৱা নাই আপোনালোকৰ যদি সুবিধা হয় তাৰ বাবেহে মই ভিডিঅ'টো বনাইছোঁ গতিকে ভিডিঅ'টো শেষলৈ চাওক আৰু যদি ভাল পায় আপোনালোকৰ বন্ধুবৰ্গৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেখেতলোকেও এই ভিডিঅ'টোৰ পৰা অলপ হ'লেও মটিভেট পায় তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ চাওক এতিয়া মই যাবলৈ ওলাইছোঁ সেই মানুহজনৰ ওচৰলৈ আৰু মানুহজনৰ ওচৰলৈ যাবলৈ আমাৰ ঘৰৰ পৰা কিছু 7 কিলোমিটাৰমান দূৰত আৰু মই এতিয়া বাইকখন ষ্টাৰ্ট দি লওঁ আৰু গৈ থাকোঁ বলক আপোনালোকে চাই থাকক ভিডিঅ'টো তাত গৈ আপোনালোকক দেখাই আছোঁ আৰু আমি আহি পাই গ'লোহি দাদাহঁতৰ ঘৰ এইটো হৈছে দাদাহঁতৰ ঘৰ আৰু দাদাহঁতৰ ঘৰত মানে এতিয়া মানুহ নাই তাকে ফোন কৰিব দিছোঁ আৰু কি হয় চাই লওঁ যদি দাদাহঁত নাই যোনটো জেগাত দাদাই সেই কামখিনি কৰি আছে তালৈ লৈ গৈ আছোঁ আপোনালোকক দেখাই আছোঁ এইটো হৈছে দাদাহঁতৰ ঘৰ চাই লওক এতিয়া গৈ আছোঁ হয় দাদা বোলে পথাৰত আছে আমি পথাৰলৈ গৈ আছোঁ এতিয়া আপোনাক পথাৰত গৈ গোটেই ডিটেইলছখিনি দেখাই আছোঁ কি হৈ আছে কি কৰি আছে যিহেতু দাদাহঁত ঘৰত নাই আৰু আমি আহিলোঁ দাদাহঁতে সেই পথাৰত আপোনালোকক দেখাই আছোঁ এই পথাৰত এতিয়া আহি আছোঁ আমি আৰু সেই পথাৰত কি কৰিছে কেনেদৰে যদি আপুনি এজন নিবনুৱা যুৱক হৈ এনেই আছে তেনেহ'লে আপোনালোকে এই ভিডিঅ'টো চাই কিবা হ'লে অলপ শিকিব পাৰিব যে নিবনুৱা যুৱক হ'লেও আপুনি কিবা এটা কৰি থাকিব পাৰে গতিকে আজি আপোনালোকক দেখাই আছোঁ গোটেইখিনি ভালদৰে চাব ভিডিঅ'টো চাই কেনেকুৱা পায় জনাব আৰু এতিয়া দাদাহঁতৰ মানে এইফালেদি আছে দাদাহঁত এইফালে চাওক দাদাহঁতে কামত লাগি আছে আপোনালোকক দেখাই আছোঁ গোটেইখিনি শেষলৈকে চাই থাকক কি পায় কি নাপায় সকলোখিনি জনাব বলক দাদাক স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ হয় দাদাৰ পৰিচয়টো ক'ব নমস্কাৰ মোৰ নাম শ্ৰী পৰাগজ্যোতি নাথ আপোনাৰ ঘৰ মোৰ ঘৰ হ'ল আপোনাৰ মাছখোৱা মৰিগাঁও ডিষ্ট্ৰিক্ট জালুগুটি আৰু আপোনাৰ বাগানখন ক'ত অৱস্থিত এইখন আপোনাৰ মাছখোৱা এখিনি হেৰি কয় দুৱামাৰী পথাৰ বুলি কয় দুৱামাৰী পথাৰ হয় আৰু দাদা এখন প্ৰকাণ্ড ফাৰ্ম আৰু মানে কি বাগান আৰু এই বাগানখন আপোনাৰ কিমান বিঘামান আছে বাৰু এই বাগানখন আপোনাৰ দুটা প্লটত আছে হয় দুটা প্লট মিলাই পেলাই মোৰ মোটামুটি প্ৰায় 10 বিঘামান মাটি আছে তাই 6 বিঘামান মাটি পাচলি খেতি আছে এফালে 3 বিঘা আছে সেফালে 3 বিঘা আছে 3 বিঘা আছে আৰু তাত 3 বিঘা আছে 3 বিঘা আছে বাকী সেই ৰাস্তাৰ লগত সেইখিনিত আছে 4 বিঘা মানে সেইখিনি সৰিয়হ পেলাব লাগে সেইফালেও আছে সৰিয়হ পেলাব ন সৰিয়হ পেলাব এতিয়া ইয়াত আপুনি কি লগাইছে ইয়াত মোৰ তিয়হ পানীলাও আছে হয় আৰু অলপ বেঙেনা আছে হয় আৰু অলপমান উৰহি লগোৱা গৈছে উৰহি লগাইছে ন মই দেখাইছোৱে বাৰু দৰ্শকসকলক আৰু এটা কথা কওক যে আপুনি ক্লাছ 8লৈ পঢ়িছিলে হয় হয় ক্লাছ 8লৈ পঢ়ি মানে আপুনি এনেকুৱা এটা মানে কাম কৰি আছে যিটো কাম আপুনি নিজে স্বাৱলম্বী হৈছে আৰু ঘৰখনো আপুনি কিবা এটা উন্নতিৰ পথত লৈ গৈছে আৰু এই ক্ষেত্ৰত আপুনি যিবিলাক নিবনুৱা যুৱক এনেই আছে ধৰি লওক এতিয়া কোনো কাম কৰা নাই এনেই আছে বা বাহিৰত গৈ মানে বহুত কষ্ট কৰি মানে ফল ধৰিব পৰা নাই অৰ্থাৎ অসফল হৈ গৈছে তেখেতলোকক আপুনি কি আহ্বান জনাব মই এতিয়া সিমান ডাঙৰ হোৱা নাই বাৰু ভাবি আপুনি যিখিনি হৈছে যিখিনি অভিজ্ঞতাৰ পৰা আপুনি কি ক'ব বিচাৰিব তেখেতলোকক মানে কথাটো হ'ল কি প্ৰথম কথা হ'ল কি মই মোৰ ফালৰ পৰা কওঁ মই তেনেকুৱা ধৰণৰ এজন পৰামৰ্শ দিব পৰা মই মানুহ নহয় বা হোৱাও নাই মোৰ জীৱনত কৰিবলগীয়া কাম বহুত আছে মানে মই যেতিয়া খেতি আৰম্ভ কৰিছিলোঁ তেতিয়া মই 1200 টকা লৈ খেতি কৰিছিলোঁ তেতিয়া মোৰ হাতত না এখন কু আছিলে বা না এখন খন্তি আছিল
মই মানে কি মানুহক খুজি পেলাই গৰুহাল এদিনৰ কাৰণে আনি হাল বাইছিলোঁ বা মৰাইছিলোঁ বা মেচিনে পানী দিবৰ কাৰণে মেচিন নাছিলে বহুত অসুবিধাৰ মাজত পাৰ কৰিছোঁ এতিয়া লাহে লাহে বস্তুবিলাক গোটাইছোঁ তো এতিয়া মোক কৰিবলগীয়া কাম আৰু বহুত আছে আৰু এতিয়া বৰ্তমান মই ঠিকে ঠাকে চলি আছোঁ দুজন মানুহ মই কামত লগাব পাৰিছোঁ বা লগাই আছোঁ তেখেতলোকক আপুনি কি দিন হাজিৰা হিচাপে দিওঁ এতিয়া তেওঁলোকক 400 টকাকৈ দিব লাগে এজনক মাইকী মানুহ হ'লে 200 টকা দিব লাগে তো তেওঁলোকে কাম কৰি আছে তাৰপিছত সেনেকৈ চলি আছোঁ আৰু এতিয়া আপুনি কি ক'ব মানে নিবনুৱা যুৱকসকলক কি পৰামৰ্শ দিব এই ক্ষেত্ৰত যিহেতু চাকৰি বহুত অভাৱ এতিয়া আপুনিতো গম পাইছে যে যিহেতু অসম এখন মানে কি চাকৰিৰ ওপৰত মানে বেছিকৈ মানে প্ৰাধান্য দিয়া মানে ৰাজ্য বুলি ক'ব পাৰি যিহেতু অসমত যদি চাকৰি আছে তেনেহ'লে আপুনি বহুত আপোনাৰ বহুত পোষ্ট আছে বুলি ভাবে যদি চাকৰি নাই তেনেহ'লে আপোনাৰ একো নাই বুলি ভাবে এই ক্ষেত্ৰত আপুনি কি ক'ব যে চাকৰি নকৰাকে বা এখন এনেকুৱা বাগান এখন বা ডাঙৰকৈ বাগান দি খাব পাৰি নে নোৱাৰি এই ক্ষেত্ৰত কি ক'ব আপুনি এখন ভাল মানে ভালকে বুলি নহয় কষ্ট যদি কৰে নিষ্ঠাৰভাৱে যদি খেতি কৰে এজন খেতিয়কে এখন ঘৰ চলাই ধুনীয়াকৈ আজাদিত খাই বৈ থাকিব পাৰে কিয় কাৰণে তাৰ কাৰণে চৰকাৰৰ ফালৰ পৰা সহায় লাগিব আৰু ঘৰৰ মানুহখিনিও আপোনাৰ সহায় লাগিব কাম কাজে সহায় কৰক নকৰক প্ৰেৰণা দিব লাগিব এতিয়া মই যেতিয়া ইয়াত বানপানী হৈছিলে জুলাই আগষ্টত বানপানী হৈছিলে এই ইয়াত পানী দাগ আছে ইয়াতে ইমানখিনি মানুহৰ পানী হৈছিলে মই ভুল হৈ গৈছিলোঁ তো চাংখন বনালোঁ মই প্ৰায় 15-16 হাজাৰমান টকা খৰচ হ'ল আৰু মই হাজিৰা লগাই পেলাই ভুল আৰু জিকা লগালোঁ সেইটো 15 হাজাৰমান টকা খৰচ হ'ল মোটামুটি 30 হাজাৰমান টকা মোৰ খৰচ হ'ল কিন্তু মই যেতিয়া ফল ছিগিব ল'লোঁ তেতিয়াই পানী আহিলে তো সেইবিলাক একো নাপালোঁ তো সেইটো ভাবি পেলাই যদি মই আকৌ নলগালোঁ হয় এতিয়া আকৌ এইখিনি নহ'লেই হয় আৰু এই ক্ষেত্ৰত আপুনি কি ক'ব যে চৰকাৰীভাৱে কিবা সাহায্য পাইছে নেকি আপুনি চৰকাৰীভাৱে সাহায্য পাইছোঁ কিন্তু কিছুমান সাহায্যৰ প্ৰয়োজন নাথাকে কিছুমানৰ থাকে কিন্তু যিবিলাক নাথাকে সেইবিলাকহে আমি পাওঁ কথাটো গম পাইছেনে এতিয়া মানে কি হয় চৰকাৰক মই দুখ দিবও বিচৰা নাই বা সেইটো ক'বও বিচৰা নাই হয়তো মই সেনেকৈ ধৰণৰ মানুহ পোৱা নাই বা সুবিধা তেনেকৈ পোৱা নাই মই সেইটোলৈ তেওঁলোকক একো নকওঁ তেওঁলোকে যিখিনি কৰি আছে চৰকাৰে ভালেই কৰি আছে কাকো মই একো নকওঁ কিন্তু কথা হ'ল কি কিছুমান আমাৰ খেতিয়কৰ কথা শুনি পেলাই তেওঁলোকে একশ্যন প্লেন বনালে বেছি ভাল হয় তো আমাক কি প্ৰয়োজন আমাক কেনেধৰণে আমাক লাগে তেওঁলোকে নিজৰববীয়াকৈ কিছুমান ধৰি লওক আমাৰ 12 বজীয়া কপিলি ব্লক হওক বা মৰিগাঁও আপোনাৰ মায়ং ব্লক হওক বা অন্য ব্লকবিলাক হওক এই নিৰ্দিষ্ট কিছুমান খেতিয়কৰ কথা কৈ আছোঁ আৰু তো নিৰ্দিষ্ট কেইজনমান খেতিয়কক গোট খুৱাই পেলাই যে কোনটো পথাৰত কি হয় কি নহয় এনেকুৱা কিছুমান যদি একশ্যন প্লেন বনায় তেতিয়া আমাৰ খেতিয়কখিনি বেছি উপকৃত হ'ব মই ভাবোঁ আৰু দাদা প্ৰথমতে কি হয় আপোনাৰ যেতিয়া খেতি কৰিছিল তেতিয়া তাত আপোনাৰ একো নাছিলে মোৰ একো নাছিলে আপুনি মাত্ৰ কিমানৰ পৰা আৰম্ভ কৰিছিল 1200 টকালৈ 1200 টকাৰ পৰা এখন বাগান আৰম্ভ কৰিছে ভাবিছা আপোনাৰ 1200 টকাৰ পৰা দাদাই এখন আৰম্ভ কৰি এতিয়া কেইবিঘা কৰি আছে দাদা এতিয়া 6 বিঘা কৰি আছে 6 বিঘাৰ ধুনীয়াকৈ দাদাই মানে বাগান কৰি আছে আৰু লগতে এটা মেচিনো কিনিছে মানে চেলো ফিল্টাৰ এটাও কিনিছে আৰু দুজন মানুহক ডেইলি দিন হাজিৰাও দি আছে আৰু এই ক্ষেত্ৰত এটা কথা কওঁ যে আপুনি এই যিবিলাক মানে খেতিবিলাক কৰিছে এই খেতিবিলাকত আপুনি কি সাৰ ইউজ কৰিছে মোৰ পচন সাৰে ব্যৱহাৰ হয় আপুনি ইয়াত খান্দিলে গম পাব ইয়াত গোবৰে আছে এইবিলাকত যে এইবিলাকত গোবৰ আছে মানে শুকাই গৈছে যে ৰ'দ নাই এই ৰ'দ পৰিছে ভিজি থকাৰ কাৰণে দেখা নাই আপুনি কমাৰ্চিয়েল যিটো সাৰ মানে কমাৰ্চিয়েল সাৰটো ব্যৱহাৰ কৰা নহয় কিয় নহয় তো মই যেতিয়া বানপানী হৈছিল তেতিয়া ইমানখিনিলে যেতিয়া বানপানী হৈছিল ইয়াত মাজত বোকা আছিলে পুৰা বোকা আছে হাল বোৱা নাই মই খালি এই এনেকুৱা গাঁত খান্দিছোঁ গাঁত খান্দি পেলাই প্ৰায় 4 কেজিমান পচন সাৰ দি মই পিপিত পুলিবিলাক বনাওঁ যে এই পিপিত পুলিটো আনি পেলাই সেই গোবৰৰ মাজত লগাই দিছোঁ তাৰপিছত যেতিয়া পুলিটো ডাঙৰ হৈছে তাৰপিছত মই পাৱাৰ দি হাল বাই দিছোঁ মাছটো কিন্তু মই মাটি শুকুৱালৈ ৰৈ থকা নাছিলোঁ সাৰটো ক'ত আপুনি প্ৰস্তুত কৰে সাৰটো ঘৰতে পদূলিমুখতে মোৰ অলপ মানে বাঁহৰ বেৰা দি পেলাই গোবৰ আৰু কলগছ দি পেলাই মই বনাই লৈছোঁ তাৰ ভিতৰতে ওচৰত আমাৰ মানুহবিলাকৰ গৰু আছে প্ৰায় মানুহ তো সিহঁতৰ ঠাত গোবৰ ভেনিবে গোবৰো অনা যায় এনেকুৱা আৰু এই ধৰি লওক বাগানখন দিয়াৰ আগত আপুনি কিবা মানে চৰকাৰীভাৱে কিবা মানে শিক্ষা বা কিবা শৈক্ষিক মানে কিবা সেই দিশত আগবাঢ়িছিল নেকি তেওঁলোকে ট্ৰেইনিং দিছে মই মানে দিল্লীত গৈছিলোঁ নয়দাত আপোনাৰ হৰ্টিকালচাৰ টেকন'লজি বুলি এটা বিভাগ আছিল যে তাত গৈ পেলাই মই তাত ট্ৰেইনিং দিছোঁ সেইটো প্ৰায় 14 দিনীয়া হৈছিলে তাৰপিছতে আপোনাৰ চেৰাপুঞ্জীত মই দিছিলোঁ ট্ৰেইনিং আৰু আপোনাৰ খানাপাৰাত তাতো কৃষি হেৰি আছিলে ট্ৰেইনিং আছিল তাতো দিছোঁ
এনেকে আমাৰ ডিষ্ট্ৰিক্টতো দিয়া গৈছে। সেইটো চৰকাৰীভাৱে নে? চৰকাৰীভাৱে দিছে, সম্পূৰ্ণ ফ্ৰীকে দিছে? সম্পূৰ্ণ ফ্ৰীকে। আচ্ছা, আৰু সেইটো আপুনি কমপ্লিট কৰাৰ পিছতহে আপুনি এখন খুলিছে নেকি? নহয় নহয়, মানে কি মই এই জিকাখিনি কৰিছোঁ বা পানীলাওখিনি কৰিছোঁ, ইয়াত কিছুমান ধৰি লওক সমস্যা দেখা যায়। তো সেই সমস্যাটো দেখিব আমাৰ ডিপাৰ্টমেণ্টৰ এগ্ৰিকালচাৰ ফালৰ মানুহক সোধোঁ যে এইটো কিয় হৈছে বা কিয়, তো সেইটো কাৰণে তেনেকৈ গৈ গৈ ট্ৰেইনিংবিলাকত দিয়া হয় বা দিয়ে আমাক। আৰু ধৰি লওক পোক যদি ইয়াতে ধৰি লওক পোকে ধৰিলে তেতিয়া আপুনি কি মেডিচিন ইউজ কৰে? মেডিচিন বিশেষকৈ মেডিচিন ইউজ কৰিব নালাগে। ফেৰমিন টেপ বুলি এটা বস্তু আছে মোৰ চাঙৰ তলত, আপুনি মন কৰা নাই চাগে। এইটো এতিয়া মানে কি ইয়াত এটা হেৰি পায়, যিটো কাটা মাখিটো, এই কাটা মাখিটোৰ কাৰণে এনেকুৱা মানে টেমা লগাই দিব লাগে। এতিয়া এইটো বেয়া হৈছে, এইটো ইয়াৰ ভিতৰত হেৰি এটা আছে, কি বস্তু? টেবলেট এটা আছে, দেখিছেনে? এইটো মানে টেবলেট নহয়, এইটো কাঠৰ এটা টুকুৰা, ইয়াতে মানে মেডিচিনটো থাকে। গম পাইছে? মানে মেডিচিনটো আপুনি ভৰাই দিয়ে নেকি? এটা মেডিচিনটো মানে এইটো কিনিব পাৰে। এইটো মাৰিলে মানে একো ক্ষতি নকৰে। এইটো গছত কোনো ধৰণৰ স্প্ৰে কৰিব নালাগে, একো কৰিব নালাগে। নধৰে নেকি? ইয়াত পোকে নধৰে। এই যিটো কাটা মাখিটো বিন্ধিবৰ কাৰণে আহে যে, এই বিন্ধিব অহা কাটা মাখিটো সি নিবিন্ধে, ইয়াৰ গোন্ধত শিয়ালে গুচি আহে। গুচি আহি পেলাই সি নিজে নিজে মৰি যায়। এইটো মানে সম্পূৰ্ণ বৈজ্ঞানিক পদ্ধতিত কৰিছে ন? বৈজ্ঞানিক পদ্ধতি। আচ্ছা আচ্ছা, এইটো বহুতে নাজানিব পাৰে। ফেৰমিন টেপ বুলি কয়, কিন্তু ইয়াৰ কাৰণে নিৰ্দিষ্ট টেমা পায়। কিন্তু এইটো মই ঘৰতে তৈয়াৰ কৰি লৈছোঁ। এইটো প্লাষ্টিকৰ আপোনাৰ পাণ দোকানৰ পৰা চেণ্টাৰ ভেজ বয়াম হয়। এই ভিতৰৰ বস্তুটোৰ দাম বেছি নহয়, 30 টকা। 30 টকা ন? এইটো লগালে আপোনাৰ 3 মাহ আপুনি লগাব পাৰিব। 3 মাহলৈ মানে চলি থাকিব পাৰিব। একো ঔষধ স্প্ৰে কৰিব নালাগে, পোকৰ নামত একো স্প্ৰে কৰিব নালাগে। আচ্ছা আচ্ছা, দাদা এটা ভাল কথা ক'লে। দাদা এতিয়া এই বাগানখন আপুনি দিয়া মানে খেতি কৰা কিমান দিন হ'ল? 2010 চনৰ পৰা আৰম্ভ কৰিছোঁ। 10 চনৰ পৰা? তাৰ পিছত মই মাজতে তেতিয়াতো আপুনি সৰুকে কৰিছিলোঁ। তেতিয়া মানে কি 2018 চনত আমাৰ অম্লান বৰুৱা যে কমিশ্যনাৰ, অম্লান বৰুৱা আহিছিল। মই তেতিয়া আলু কৰিছিলোঁ 7.5 বিঘা মাটি। তো মই মৰিগাঁও ডিষ্ট্ৰিক্টৰ ভিতৰত মানে ফাৰ্ষ্ট পজিশ্যনত হোৱা বুলি তেওঁলোকে মানে কৈছিল আৰু মানে ভাল এজন খেতিয়ক হিচাপে স্বীকৃতি দিছিলে। 2018 চনত আপুনি কিবা বঁটা চটা পাইছিলে নেকি? পাইছোঁ মই। এনেকৈ আমাৰ বঁটা মানে বিশেষ এনেকুৱা ডিষ্ট্ৰিক্টত নি পেলাই কোনো সন্মান কৰা নাই বা পোৱা নাই। যিবিলাক এই যেনেকৈ আলু কৰিলোঁ, তেতিয়া আলু কৰোঁতে তেতিয়া ধৰি লওক স্বীকৃতি এটা দিছে যে ভাল খেতিয়ক হিচাপে। নহয়, সেইটো চৰকাৰে কৰাটো দৰকাৰ, কাৰণ খেতিয়কসকল নাথাকিলে মানে কাৰো মানে ভেলু নাথাকিব যদি খেতিয়ে নাথাকে। আৰু ইয়াতে যিখিনি ধৰি লওক আপুনি এতিয়া বীজখিনি যে আনিছে, বীজখিনি ক'ৰ পৰা আনে? দোকানৰ পৰা কিনি আনো। দোকানৰ পৰা? যিকোনো দোকানৰ পৰা কিনে বীজ ভাণ্ডাৰ আছে, নগাঁৱত আছে। বীজটো ভাল বা বেয়া আপুনি কেনেকৈ জানিব? এইটো মানে এতিয়া কৰি গম পোৱা গৈছে। আৰু আজিকালি আপোনাৰ ইণ্টাৰনেট যুগ, তাৰ ভিতৰতে কোনটো কোম্পানী ভাল, অনলাইনতো পাই চাগে? অনলাইনতো পায়, অফলাইনতো পায়। সেইটো আপোনাৰ কৃষি বিভাগৰ পৰা দিয়ে নেকি বাৰু বীজটো? কৃষি বিভাগৰ পৰা দিয়ে, কিন্তু তেওঁলোকৰ বীজ মই ব্যৱহাৰ কৰা নাই। আগত কৰিছিলোঁ, কিন্তু এতিয়াও কৰোঁ। সৰিয়হ দিলে সৰিয়হ কৰোঁ, কিন্তু এই শাক পাচলিৰ বীজ মই তেনেকৈ ব্যৱহাৰ কৰা নাই। আৰু এই বাগানখনৰ পৰা আপোনাৰ ইনকাম কিমান হৈ আছে এতিয়া? এই বাগানখন মই যোৱা বছৰ বনাইছিলোঁ। এনেই এফালে আগত আছিলে, ইয়াত মই আগত জলকীয়া আৰু আলু কৰিছিলোঁ, মানে কণ্টিনিউৱাছ কৰিয়ে থকা যায়। এতিয়া আপুনি মন কৰিলে দেখা পাব। তো সেইফালে ইয়াতে মই তিয়ঁহ যে লগালোঁ, এই তিয়ঁহটো আৰু বেছি দিন নাথাকে, 1-1.5 মাহ হ'ব। কিন্তু ইয়াৰ তলত আকৌ পানীলাও পুলি আছে। পানীলাও ৰুলে নে? ৰুলোঁ। এইটো সৰু হৈ আছে, চেহেৰা ভাল নহয়, কিন্তু ই যেতিয়া গছত উঠি যাব তেতিয়া ই চেহেৰা নিজে নিজে ভাল হ'ব। এইটো মানে তেতিয়া মৰি যাব, আৰু এইবিলাক যেতিয়া মৰি যাব, গতিকে মই ৰৈ থকা টাইম নাই, মানে ৰি হৈ থাকে। ইয়াক মানে আপুনি নেৰানেপেৰা প্ৰচেছ কৰি থাকিব, ৰৈ থাকিব নোৱাৰিব। এতিয়া ধৰি লওক, এতিয়া তথাপিও আপোনাৰ বছৰত ইনকম হয় নে মাহত ইনকম হয় নে আপোনাৰ ডেইলি ইনকম হয়? এতিয়া কেনেকুৱাকে মানে ইনকমটো কেনেকুৱা হয়? এতিয়া মানে কি হয়, এতিয়াতো পাচলি বেচি আছোঁ, ডেইলি ইনকাম হয়। ডেইলি মই 1500, 2000, 2500, 3000 ডেইলিকে মই পাই আছোঁ। তাৰ আপোনাৰ হাজিৰা মানুহক দিব লাগে, খৰচ থাকে, মেডিচিন আনিব লাগে, অন্যান্য কিছুমানো খৰচ থাকে। মোটামুটি চলি আছোঁ ধুনীয়াকৈ, ঘৰখন। তথাপিও এক বছৰত কিমান মান ধৰি লওক বিক্ৰী কৰা হয় বাৰু? যদি লাভটো ধৰি লওক তাতে সোমাই থাকে, তথাপি টাৰ্ণ অভাৰ কিমান মান হয় এক বছৰ? এতিয়া এই চাংখনৰ পৰা মই মোটামুটি প্ৰায় 45,000 টকা পালোঁ। এইটো 2 মাহৰ ভিতৰত পাইছোঁ। 2 মাহৰ ভিতৰত 45,000 টকা পাইছোঁ। আৰু সিখনটো আছে? সিখন এক্সট্ৰা। তাৰ ভিতৰতে ইয়াৰ পৰা নতুন খেতিও কৰিব লাগে, ইয়াৰ পইচা দি ঘৰতো খাব লাগে। আৰু ইয়াৰ পৰাতো আপুনি ফ্ৰীকে ঘৰত খাই আছে? ফ্ৰীকে খাইছোঁ, কিনিবলগীয়া নহয়। ঠিক আছে বাৰু। দাদাক আজি মানে ধন্যবাদ জনালোঁ এইখিনি কোৱাৰ কথাখিনি কোৱাৰ বাবে। নতুন যিসকল মানে নিবনুৱা যুৱক আছে, এনেই
মানে পঢ়ি শুনি ঘৰতে আছে কিন্তু এনেকুৱা ধৰণৰ কাম কৰিবলৈ লাজ কৰে। এই ক্ষেত্ৰত মই আপোনালোকৰ এই প্ৰচেষ্টাটো বা এইখিনি দেখুওৱাৰ অৰ্থটো হ'ল এইটোৱে যে তেখেতলোকে ওলাই আহক, এনেকুৱা ধৰণৰ খেতি পথাৰত কৰক, মানে যাতে আমাৰ অসমখন উন্নতি হয়। আৰু দাদাক আজিলৈ ধন্যবাদ জনালোঁ। ইমানতে আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ।